প্ৰথম ৰমজানৰ প্ৰথম ইফতাৰী আৰু আজি প্ৰথম ইফতাৰীৰ দিনাখনে মই ইমান বেছি অকলশৰীয়া হৈ পৰিলোঁ। আসসালামু আলাইকুম সকলোকে মই জিনাই প্ৰথম ৰমজানৰ প্ৰথমটি ভিডিঅ'ৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ চেহেৰীৰ ভিডিঅ' এটাত এজন মানুহে কমেণ্ট কৰিছিলে যে ৰমজান মাহত ব্ৰাছ কৰিব নাপায় বুলি। তেখেতে হয়তো নাজানে, একো ডাঙৰ কথা নহয়, বহুতেই নাজানিব পাৰে যে ৰমজান মাহত ব্ৰাছ কৰিব নাপায় এনেকুৱা কোনো কথা নাই। চেহেৰীৰ আগত বা ইফতাৰ কৰাৰ পাছত আপোনালোকে ব্ৰাছ কৰিব পাৰে, কিন্তু ৰোজা ধৰি থকা অৱস্থাত ব্ৰাছ কৰাটো মকৰুহ হয়। গতিকে ৰোজা ধৰি থকা অৱস্থাত ব্ৰাছ কৰিব নালাগে। তো তেখেতে নাজানিব পাৰে, সেই গতিকে মোক কমেণ্ট কৰিছিলে যে ৰমজান মাহত ব্ৰাছ কৰিব নালাগে বুলি। বাৰু যি কি নহওক, মই সেই কথাটো জানো যিহেতু জনাই দিলোঁ। আৰু বহুতেই ক'ব পাৰে ৰমজান মাহত ভিডিঅ' বনাব নালাগে বা ভিডিঅ' কৰিব নালাগে। ৰমজান মাহত ভিডিঅ'ও বনাব নাপায় বা ভিডিঅ' কৰিবও নাপায়, কিন্তু ভিডিঅ' চাবও নাপায়। সেই কথাক আৰু আপোনালোকে যদি ভিডিঅ'টো চাই থাকে, চাই পেলাইতো কমেণ্ট কৰে, চাবওতো নাপায়। গতিকে আমি জানো সকলোবোৰ মানিব পাৰিছোঁ। যিহেতু আমাৰ কাম, আমি ফেচবুকত ভিডিঅ' বনাওঁ, গতিকে আমাৰ এইটো কাম হিচাপে আমি লৈছোঁ। সেই গতিকে ভিডিঅ'বোৰ বনাইছোঁ আৰু ৰমজানৰ কিছুমান মুহূৰ্ত মেমৰি হিচাপে ৰাখি থ'বলৈ কাৰণে আচলতে বনাইছোঁ। এয়া মই বিশেষকৈ আজি অকলশৰীয়াকৈ ইফতাৰ কৰিব লগা হয়। বিয়া হোৱা 8টা বছৰে মই ইমান বেছি দুখ অনুভৱ কৰা নাছিলোঁ। আজি যিমানখিনি মই দুখ অনুভৱ কৰিলোঁ, কাৰণ মই সঁচাকৈ বহুত বেছি অকলশৰীয়া। এনেকুৱা এখন ঘৰত বিয়া হ'লোঁ য'ত মোৰ শাহু আৰু মোৰ মানুহজনৰ বাহিৰা কোনোৱে নাইকিয়া। তথাপিও বাৰু দিনটো মই অকলশৰীয়াকৈ থাকিলেও কামে বনে পাৰ কৰি দিওঁ। আজি যিহেতু শাহুমাৰো গাটো ভাল নাই, তেখেতে ৰুমতে আছে, মানুহজনো গুচি গ'ল মছজিদত ইফতাৰ কৰিবলৈ, আৰু মই প্ৰথম ৰমজানৰ প্ৰথম ইফতাৰী একেবাৰে অকলশৰীয়াকৈ কৰিলোঁ। আৰু মই নামাজ পঢ়িও বহুত বেছি আল্লাহৰ ওচৰত কান্দিলোঁ যে আল্লাহ, মোক ইমান বেছি কিয় অকলশৰীয়া কৰিলা। আৰু এয়া মানুহজন আহি পোৱাৰ পাছত যেনিবা মনটো